ওলাইছোঁ গালি খাইছা হেল্ল' এণ্ড ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল চ' কি খবৰ আপোনালোকৰ আই হোপ সকলোৰে ভালেই চাগে আমি ক'ত যাই আছোঁ আমাৰ বেগ চেক দিয়া হৈ গ'ল তো এতিয়া আমি চেক আউটত যাই চেক ইনত যাই আছোঁ তাৰপৰা আপোনালোকে চাই থাকক আমি আছোঁ গুৱাহাটী এয়াৰপৰ্টত তো অকণমান আগত যাই লগ পাই আছোঁ চেক ইন কৰি লওঁ বলক এতিয়া আমি এণ্ট্ৰি কৰিব ওলাইছোঁ ক'ত যাই আছা জম্মু যাই আছোঁ এয়া আছে গেট নাম্বাৰ 8 আৰু এইটো হৈছে ইউ চ' চাই থাকক ভিডিঅ' So let's go to Jammu. So guys, আমি ৰেডি হ'লোঁ এতিয়া যাবলৈ জাষ্ট প্লেনত গৈছোঁ তো মোৰ লগত আছে such as full-size laptops must be stored for takeoff and so landing. let's go to Kashmir We would like to remind you guys side that of consumption of alcohol and smoking is not মই permitted. দেখাই আছোঁ তো কেনেকুৱা লাগে প্লিজ জনাবা আমাৰ ভিডিঅ'বোৰ বহুত অকণমান দেৰি হৈ আছে এইকেইদিন কাৰণ অকণমান বিজি আছিলোঁ চ' থেংকফুলি অকণমান টাইম পাইছোঁ তো আপোনালোকক যিখিনি দেখাব পাৰিছোঁ গোটেইখিনি দেখাই যাম তো গাইজ চাই থাকক All defense আমি ফাইনেলি দিল্লী এয়াৰপৰ্টত আহি পালোঁ দেন ইয়াৰ পৰা আমি কি কৰোঁ নাজানো ফাৰ্ষ্ট পেট পূজা তাৰপিছত পালোঁ তো গাইজ ব'লক আমাৰ বেগটো আহি আছে তো বেগটো লওঁ তাৰপিছত আফটাৰ প্লেনিং কৰোঁ এতিয়ালৈ একো প্লেনিং কৰা নাই বাট চাই থাকক বহুত ইণ্টাৰেষ্টিং ভিডিঅ' হয় আৰু বহুত ধুনীয়া ধুনীয়া ভিডিঅ' আহি আছে জাষ্ট এইখিনিতো ট্ৰেইলাৰ আছিল বাট পিক্সাৰৰ ভিডিঅ' বাকী মেডোজ তো প্লিজ চাই থাকক বেগটো লৈ লওঁ নেকি অ'কে তো গাইজ আমি মেট্ৰত উঠিবলৈ গৈ আছোঁ গাইজ বলক আপোনালোক 2 মিনিট তো গাইজ আমি মেট্ৰত গৈ আছোঁ নিউ দিল্লীলৈ মেট্ৰ' ষ্টেচন এইটো মেট্ৰ' ষ্টেচন হয় আমি নিউ দিল্লীলৈকে অলপ কম খৰচা হ'ব বুলি আৰু চ' 60 ৰুপিছত আমি যাই আছোঁ ব'লা এইফালেদি কিমান লাগিম আৰু বৰ একেবাৰে দাঙি থকা এনি টাইম নে কি এতিয়া আমাৰ কাটৰাত থাকিবা নেকি আমি কাটৰাত থাকিবা বৈষ্ণৱ দেৱী কাটৰাৰ পৰা কিমান দূৰ হে তুমি কোন হয় মিছেছ মনিকা বৰগোহানি অ'কে অ'কে লেটছ গো টু নিউ দিল্লী Let's see guys. So guys, metro যাই আছোঁ and উঠিলোঁ ডাইৰেক্ট নিউ দিল্লীলৈ গৈ আছোঁ তো চাই থাকক এণ্ড নিউ দিল্লীত গৈ কি কৰি আছোঁ সেইখিনিও দেখা পাম এই ভিডিঅ'টোৰ এণ্ডিঙতে গোটেইখিনি দেখা হ'ব তো গাইজ চাই থাকক এবাৰ বাহিৰত কাৰণে দেখাই দিয়া নেপালী বাইদেউ আপোনাৰ খবৰ কেনেকুৱা একদম বঢ়িয়া একদম মজা এনজয় কৰিব গৈ আছোঁ নাজানো কি হয় গৈ পামনে নাই এতিয়ালৈকে চলা নাই ফটো তোলা নাই সেইটো গাইজ চাওক সেই লাইনডাল দেখিছে ন সেই লাইনডাল শেষ হোৱালৈ মানে ট্ৰেইনত আমি যাই পাম তো বেবি কি আছে চাওক আণ্ডাৰগ্ৰাউণ্ড তো গাইজ আমি ফাইনেলি বাছত উঠিলোঁ তো অকণমান কিবা কিবি খাই ল'লোঁ তো খাই লৈ কাৰণে এতিয়া যাত্ৰা কৰিছোঁ ডাইৰেক্ট জম্মুলৈ তো সেয়াই গৈ আছোঁ এতিয়া মানে কিনো দেখাম আপোনাৰ আন্ধাৰ হৈ গ'ল তাৰোপৰি আপোনাৰ বাছতো মানে সোমালোঁ আৰু মানে বহুত ঠেক মানে জানে ট্ৰলি আৰু বেগ আনিছোঁ তো মানে অকণ প্ৰব্লেম হৈ আছে তো গাইজ এটাই কথা কৈছোঁ আপোনালোকক এইবাৰ যোনটো মানে ভিডিঅ' হ'ব একদম ডাইৰেক্ট আইফোন দি হ'ব প্লিজ কেনেকুৱা হৈছে জনাব একদম ডাইৰেক্ট 14 আইফোন দি আপোনালোকক ভিডিঅ'
কৰি আছোঁ এবাৰ জনাব অকণমান মানে গুটকা খাই আছোঁ চ' মানে কথাটো তেনেকুৱা হৈছে একো নাই চিল গুটকাই পাণ মছলা খাব লাগে মই মানে প্ৰমোশ্যন কাৰণে জাষ্ট কৈছোঁ আৰু যোনে খায় কিন্তু সৰু ল'ৰা ছোৱালী খাব নালাগে যোনে খাই খাব আৰু তো গাইছ সেইটোৱে আমাৰ পেটলি পিছফালে বহি আছে বোলে এই বোলে তো গাইছ কেনেকুৱা লাগিছে আমাৰ কিমানখিনি ট্ৰিপ হ'ল তো কেনেকুৱা লাগিছে এবাৰ জনাব তো এইখিনি তাই ক'ব এতিয়া কিবা কৈ দিলে তো কোৱা চ' আমিতো আহিলোঁ প্ৰথম গুৱাহাটী টু দিল্লী এয়াৰপৰ্টৰ পৰা আমি গ'লোঁ আমাৰ মেট্ৰ' ষ্টেচনৰ পৰা আমি আহিলোঁ আকৌ এই বাছলৈকে গোল চক্কৰ ঘূমিলোঁ আধা ৰাস্তা আচলতে আছিলে বাছখনৰ নাম আমি আমি ভাবিলোঁ জেগাৰ নাম চবতছে সেইটো এটা বহুত ডাঙৰ ক্লাইমেক্স এটা গম পালোঁ বাছখনৰ নাম কি আছিলে হেৰি হেৰি আছিলে নহয় চুপ হলিডে আছিলে বাছখনৰ নাম আৰু আমি চালোঁ হেৰি কি জাগা বিচাৰি গ'লোঁ খোজকাঢ়ি কাঢ়িয়ে গ'লোঁ 1.5 কিলোমিটাৰ তাৰপিছত আকৌ আমাৰ বৰ্ডিং টাইম হ'লতো আমি পাগল এতিয়া আমিতো বাৰু হেৰি কি কয় এতিয়া আমি বাছত উঠিয়ে ল'লোঁ দেখিছে তো দিল্লীৰ পৰা আমি এতিয়া ডাইৰেক্ট কাটৰালৈকে গৈ আছোঁ তো আমি কাটৰাত আপোনালোকক লগ পাম তো এইটোৱে এতিয়া চবকে গুড নাইট দিলোঁ তো ডাইৰেক্ট ৰাতিপুৱা লগ পাইছোঁ তো বাই বাই গাইছ বাই বাই ভিডিঅ'টো শেষ হোৱা নাই তো বৰক মানে বাছখনো বহুত হেৰি আছে তো বেছি কথা নাপাতো তো লগ পাইছোঁ আৰু তো গাইছ ফাইনেলি আমি নিজে তো আমি ফাইনেলি কাটৰা আহি পালোঁ তো আহি কাৰণে ইয়াতে মানে দালাল কিছুমান পালোঁ তো পোৱাৰ কাৰণে অকণমান বেয়া হ'ল তো সেয়াই তো এতিয়া আমি ক'লৈ গৈ আছোঁ পাটনিটপলৈ গৈ আছোঁ ন তো ফাৰ্ষ্ট বৈষ্ণৱ দেৱী আছিল অকণমান মানে এতিয়া বৈষ্ণৱ দেৱী প্লেন নহ'ল অলপ চেঞ্জ কৰিলোঁ তো সেয়াই সেই চাওক এই লুটেৰিবিলাক এইবিলাক সেই আগত যে গৈছে এইকেইটা লুটেৰা মানুহ তো লুটিব কাৰণে আহিছিল ফাইনেলি বাচিলোঁ লুটাৰ পৰা তো সেইটোৱে এতিয়া ওলাই দিওঁ ৰাতি একদম মানে অকণমান কাজিয়া চাজিয়া হৈছিল বাৰু পিছত কৈ দিম গোটেইখিনি এই আহি গ'ল কি কৰিব পৰা আহিছে ঘুমাই নাথাকিব যাই কেনে এনে কেনেকুৱা লাগিছে আহি কেনে ঠাণ্ডা বহুত আছে ন গালি খাইছা বাছৰ বিহেভিয়াৰটো একদম বেয়া আছিল ৰাতি মুড়ি কাৰণে কাজিয়া লাগিছে অকণ দেৰিকৈ গৈছোঁ বলক যাওঁ আগত লগ পাই আছোঁ তো ফাইনেলি আমি এতিয়া পত্নীটপলৈ ওলালোঁ দেন কাৰ বুক কৰি কাৰণে গৈ আছোঁ আপোনালোকক বৰফ দেখাবলৈ ৰেডি হৈ যাওক বেছি টাইম নাই বৰফ দেখা হ'ব তো আমাৰ মাইনাপুৰে ডিষ্টেঞ্চ ৱাইজো আমি বাকীখিনি ডিটেইলছটো কৈ থাকিম যাতে আপোনালোকৰ মানে ধৰক কোনোবা যদি প্লেনিং আছে আহিব পাৰিব আৰামছে এইটোৱে আমি মানালী চবেই মানালী প্লেন কৰে আমি ইউনিক কৰিছোঁ মানালী চবেই যায় হয়নে হয় নাই দীপাঞ্জলি মানালী চবেই যায় আমি মানালী প্লেন কৰা নাই বেলেগ এটা প্লেন কৰিছোঁ আৰু চাই থাকক বহুত ভাল লাগিব আগত যাই কেনে লগ পাই আছোঁ তাৰোপৰি কিনি আছে চিনেৰি দেখাই যাম তো সেইটোৱে চাওক এতিয়া আমি পুৰা মানে কাশ্মীৰত আছোঁ আৰু ভিডিঅ'ৰ পৰা কৈ আছোঁ আমাৰ পৰশ তোৰ ওচৰতে আছোঁ খালি তোক লগ কৰিব নোৱাৰিম চাগে তই থাক তোৰ নিজৰ ডিউটিত এইখন চাওক সেইখন পাহাৰ চাওক এইটোৱে বহুত হিলি আছে মই আগত যাই আপোনালোকক ভালকৈ হিলাই আছোঁ চৰি ভালকৈ দেখাই আছোঁ হোৱাট এ ভিউ तुम लोग वॉशरूम আমি যিখিনি জেগাত আহি ৰখিছোঁ তাতে কিবা অকণ খাই লওঁ বুলি ভাবিছোঁ তো গাইজ চাওক নাজাৰা ৱাও আৰু ইয়াতে মানে ইমান বতাহ দি আছে মানে ঠেলি লৈ যায় দুখনমান ফটো উঠিলোঁ অৱস্থা একদম বেয়া কাৰণ ঠাণ্ডাটো বাদে দিয়ক ইয়াতে বতাহে মানে এনেকুৱা মানে কোল্ড মানে ফিল হৈ আছে একদম মানে ফ্ৰিজত থকা যেন হৈ আছে তাৰোপৰি একো নাই তাৰোপৰি একো নাই এইখিনিতো সামান্য ঠাণ্ডা আৰু ঠাণ্ডা আগত পাম অ'কে আগত যাই লগ পাই আছোঁ